পলাক্ষী, তই যে আমাৰ ঘৰলৈ আহিলি বৰ ভাল পালো পাই। আমি দুইজনী বেষ্ট ফ্ৰেণ্ড, ওচৰতে আছো, ইজনী সিজনী ঘৰলৈ যাব লাগে। তই একো নাহ আমাৰ ঘৰলৈ। তোৰ ঘৰলৈ মই গৈছিলো সিদিনাখনি, তহঁত নাছিলি বাৰু, দৰ্জা বন্ধ। এই মোৰো সময় নাথাকে নহয় অ, কাম বন কৰি মেলি আৰু আজৰি হ'বলৈ নাপাওঁ। এইবোৰ বোৱাৰীবোৰ হ'লে বৰ দিগদাৰ আৰু বিয়া হোৱাৰ পিছত ন, এইবোৰ একো ফুৰা চকা কৰিবলৈ নাপায় আৰু। অঁ পিছে আজি ভাল লাগিলে বাৰু দে, বহুত দিনৰ মই তোৰ লগত এসাঁজ খালোঁ আৰু লগে ভাগে দেই। শুনচোন, তই যে কৈছিলি তই আবেলি আবেলি তোৰ মানুহজনৰ লগত ক'ৰবাত কিবা খাওঁগৈ বুলি, কি কৈছিলি নামটো, কি খাওঁগৈ বুলি কৈছিলি? KFC আকৌ, তই KFC লৈ গৈ পোৱা নাই নেকি? আৰু KFC নাখাওঁ নেকি তই? অঁ গৈছোঁ গৈছোঁ, নহয় মই কথাটো ভালকৈ নুশুনিলোঁ আকৌ, সেইবাবে আকৌ কৈছোঁ গৈছোঁ গৈছোঁ, আমিও যাওঁ প্ৰায় তালৈ। ভাল লাগে ন খাই, বৰ ভাল লাগে। আমাৰ এওঁ যে কেতিয়াবা নাযাওঁ বুলি ক'লে মই জোৰেৰে নিওঁ, নাযাওঁ বুলি বাৰু প্ৰায় নকয়ে। তয়ো যাবি, খাই পাই থাকিবি তাত, কিনো ঘৰতে অকল সেইবোৰ খাই থাকিবি ন, এইবোৰ বিধে বিধে বস্তু খাব লাগে আৰু ন, ওলাইছে আৰু এতিয়া আমাৰ দিনত, আমাৰ শাহুমাৰ দিনত এইবোৰ নাই যে। আমি ওলাই গ'লে কয় তহঁত ধুনু সদায় বাহিৰত খাবলৈ কিয় যাব লাগে, অ' আমি সেই জানো খোৱাৰ আনন্দ কিমান, হয়নে বাৰু? তই যাবি আকৌ, তোৰ মানুহজনৰ লগত নাযাওঁৱেই চাগে, তই অকল ঘৰৰ ভিতৰতে সোমাই থাকো ন। তাও যাওঁ, ময়ো যাওঁ, পাই কেলৈ নাযাওঁ আকৌ, KFC খাওঁগৈ নহয় মই। অঁ কেতিয়াবা লগ পাম দে, এদিনো তোক লগ পোৱাই নাই বাৰু তাত। অ' এখনহে আছে নেকি বা, এখনতহে পায় নেকি কিবা? অঁ আমাৰ ইয়াতে এখনহে আছে, ও তাত একো নাজানো হ'বলে। জানো, তই যোৱাখনলৈকে মই যাওঁ, তই যোৱা সময়ত মই নাযাওঁ আকৌ। হ'ব দে, এবাৰ পৰা ফোন কৰি একেলগে যাম। হ'ব, কেতিয়াবা তই মোক আমাক খুৱাবি আৰু কেতিয়াবা আমি তোক খুৱাম। অঁ হ'ব হ'ব, এতিয়া যা, তোৰ সন্ধ্যা হ'ব হ'ল নহয়। যাওঁ দে, এতিয়া সন্ধ্যা হ'ব হ'ল, ঘৰত বা কি কৈছে চিন্তাই কৰি থাকিবা, যাওঁ দেই। আজি KFC খাবি যেন নাই? নাযাওঁ আজি, তহঁতৰ ঘৰতে ইমানখিনি খোৱালি আৰু। অঁ তই পিছে যাবি নাই আজি? নাযাওঁ, ইমানবোৰ বনাই ভাগৰ লাগিছে, এইখিনি আছেই ৰাতিলৈকে। হ'ব যা দেই তই এতিয়া, মই আহিছোঁ দেই, যাওঁ নিহাৰিকা, যা। আইঔ পলাক্ষীয়ে পলাক্ষী গিয়েকে সদায় KFC খাই গৈ, মইহে খাবলৈ নাপাওঁ। আমাৰ এই মানুহজনে যে মোক ক'লৈকো নিদিয়ে, অকণমান উলিয়াই পেলাই নিবলৈ কিবা এটা খোৱাবগৈ লাগে, তাকো নকৰে। দিন ঠিকছে আজি, মই আহকচোন আৰু, KFC আনি দিব লাগে, একদম চুলি এডালো নথওঁ, পাপা কৰি পেলাম মই। KFCনো কি চিনিয়ে নাপাওঁ, সেই পপকৰ্ণৰ নিচিনা বাকচ এটাত, নহ'লে আকৌ সেই বুজে আমি হেৰি এইটো কি কফি কাপ বুলি কওঁ, এই কফি দিয়া যে ডিছপ'জেল গিলাচবোৰ, সেইবোৰৰ নিচিনা কিবা এটা ৰঙা, কিবা এটাত সেই চিকেন লেগ পিচৰ নিচিনা কিবা এসোপা খালি খালি থোৱা দেখোঁ, সেইবোৰে হ'বলে KFC অঁ লিখি থোৱা ন তাত KFC বুলি। অঁ মই সঁচাকৈ খাই পোৱা নাই পায়, মই আনিবলৈ ক'ব লাগিব আজি, ক'ব লাগিব আজি। আই এই কৈছে এখনহে দোকান আছে ন, হয় নেকি এখনহে আছে নেকি, এতিয়া ক'ত বা আছে বুলি ক'লে তাই ভালকৈ মই ধৰিবই নোৱাৰিলোঁ নহয়। আৰু অঁ কৈছিলে কৈছিলে তিনিআলিটো ওচৰতে আছে বোলে, অঁ তিনিআলিটো পৰা অকণমান লেফ্টলৈ গ'লেই পায় বোলে, অঁ বেংকটো ওচৰত, অঁ হয় হয় হয়, মই এখেতক আজি পঠিয়াবই লাগিব, মই চিকেন লেগ পিচ খাই পাইছোঁ কিন্তু সেইবোৰ চাগে আৰু কিবা কিবি সানি মেলি কিবা কৰি দিয়ে, সেইকাৰণে KFC বুলি কয়। অঁ পঠিয়াব লাগিব আজি এখেতক, সেই মই কিমান ক'ব লাগিব হা, ইমান কথা এটা কৈ থাকিলে যে আপুনি মোৰ কথা এটা গুৰুত্ব নিদিয়া হৈছে কি কাৰণে? কি কথা কৈছিলা তুমি, আৰু তোমাৰ কি কথা মই গুৰুত্ব নিদিয়া কৈ আছোঁ? ইমান দিনৰ পৰা কৈ আছিলোঁ মোক KFC এটা আনিব, KFC এটা আনিব বুলি, আনি দিছেনে? সিদিনাখনি পলাক্ষীয়ে কৈ যোৱাৰ পিছৰ পৰা মই আপোনাক কৈয়ে আছোঁ নাই, মোক ভাল কিবা এটা বস্তু আনি খোৱাবহি নোৱাৰে। তুমি যিটো কথা কৈছা, প্ৰথম কথা সেইটো মই চিনিয়ে নাপাওঁ, আৰু দ্বিতীয় কথা সেইবোৰ বস্তু খালে ভাল নহয় নহয়, সেইবোৰ ভাল বস্তু নহয় নহয়, তোমাৰ এনেই গেছ হৈয়ে থাকে, সেইবোৰ বস্তু খুৱাই মই আকৌ তোমাক বেমাৰী কৰিব নোৱাৰোঁ দেই, এয়া বাহিৰৰ বস্তুবোৰ ইমান খাব নালাগে। থক থক, আপুনিহে আকৌ সেইবোৰ কথা কয়, পৃথিৱীখনৰ চব মানুহে খায়ে আছে, মইহে বাহিৰা বস্তু খাব নালাগে। মই তোমাৰ বেয়াটো নিবিচাৰোঁ নহয়, তোমাৰ অপকাৰ হোৱাটো মই নিবিচাৰোঁ নহয়, সেইবুলি ভাল কিবা এটা মোক খুৱাব নোৱাৰিব। মোৰ ভাল বস্তু নহয় অ', কিমান মছলা দি চাগে, কি কৰি বনাইছে, আগদিনা তিনিদিন চাৰিদিনৰ মাংস থৈ দিব চাগে, সেইবোৰকে বনাই দিয়ে চাগে। আপুনি দেখিছিলে হে, দেখিছিলে নেকি আপুনি, হোটেলৰ খানাবোৰ তেনেকুৱাহে আৰু, আগদিনাৰ ভাত পিছদিনা দিব, আগদিনাৰ মাংস পিছদিনা দিব। হ'ব সেইবোৰ খাই সব পৃথিৱীৰ মানুহবোৰ বেমাৰীহে হৈছে, মৰিছেহে আছে, দোন সেইবোৰ খাই পৃথিৱীৰ মানুহবোৰ বেমাৰী হৈছে। আপুনি মোৰ ভাল লগা বেয়া লগা একো গুৰুত্ব নিদিয়ে, মোৰ কিবা এটা খাবলৈ মন গৈছে বুলি ক'লে আনি দিব নোৱাৰে, ঘৰতে আনি দিম, বনাই খাবা, কিমান মাংস খাবা, ঢেৰ আনি দিম, আজি লৈ আনিম নহ'লে এক কেজি খাবা তুমি, মই ইমান মাংস খুকুৱা নহয়, আহক মই আহিছোঁ। আইঔ পলাক্ষী আজিও ফোন কৰিছিলে পাই, মই ৰিচিভ নকৰিলোঁ, তাইলে মানে তাই ফোন কৰে, তাই ফোনটো ৰিচিভ কৰিলে তাই ক'ব KFC খালি নে নাই, মই কেনেকৈ কম তাইক খালোঁ বুলি, আকৌ তাই মোক লগ কৰিবলৈ বিচাৰিব, তই KFC খোৱাবলৈ অহা নাই, মই তোক লগ পোৱা নাই, এইবোৰ ক'ব, মই আকৌ এইবোৰ চিনিয়ে নাপাওঁ, কেনেকৈনো খাই কিনো, এডভাৰটাইজবোৰ দেখোঁ, টিভিত দেখোঁ, ইনষ্টাগ্ৰামতো সেই এডভাৰটাইজ দেখিছিলোঁ, কোনে দিছিলে জানো, দিছিলে কোনোবা এজনীয়ে, এক্টনী এজনীয়ে, আমাৰ এখেতে যে অকণো গুৰুত্ব নিদিয়ে পায় মোৰ কথাবোৰ, কিবা এটা বস্তু মোক খাবলৈ মন গ'লে খুৱাব নোৱাৰে নেকি, অকল গেছ হ'ব গেছ হ'ব, একেবাৰে মই গেছ হৈছে বা বিচনাত পৰিহে আছোঁ, দিন ভালকৈ আজি আহকচোন এতিয়া ভিতৰলৈ ৰুমলৈ আহকচোন, এনেও আহিব নহয় এতিয়া শুবলৈ, দিন ভালকৈ মই এটা বাহিৰত ক'ব নোৱাৰোঁ, মাহঁতে শুনিলে আকৌ ডাঙ কথা হ'ব নহয়, বহুত ভাগৰ আজি দিনটো, টোপনিহে আহিছে পূৰা। অঁ নিহাৰিকা বিচনা পৰা নাই যে, অতদে বিচনাখন পাৰাচোন। অঁ এটা কথা নহয়, এই তোমাৰ ফোনটোলৈ অতদে বহুতবাৰ ফোন কৰি আছিলা, পলাক্ষীয়ে এনে ঘৰ পাই কৈছিলে জানো, মই এবাৰ কিবা পলাক্ষীগতে দেখিলোঁ আকৌ পিছৰ পৰা নাচালোগৈ আৰু, মই মুখ হাত ধুবলৈ গ'লোগৈ, তোমাক ক'বলৈ পাহৰিছিলোঁ, চাৰ্জত থাকোঁতে বাজি আছিলে, তুমি কৰিবা ৰিটাৰ্ণ কোনে কৈছে চাই লৈ, পলাক্ষী যেনহে লাগিলে, কি হ'ল মুখে আকৌ নামতে যে, কিহৰ ঠাই লাগি আছে, ও নিহাৰিকা মোক কেলৈ মাতি আছে, মোৰ কিবা এটা খাবলৈ মন গ'লে মোৰ খাবলৈ মন যোৱা খাবলৈ মন নোযোৱা সেইবোৰ আৰু আপোনাৰ কোনো গুৰুত্বই নাই, ভালকৈ কিবা এটা খাবলৈ মন গ'লে খুৱাব নাই একেবাৰে, কি খুওৱা নাইনো তোমাক হা, এতিয়া মাংসই ভাত খাই অহা নাইকিয়া হা, কি খাবলৈ মন গৈছে নোৱাৰো, KFC সেইটো খাই নে পিন্ধে মই তাকো গম নাপাওঁ পাই, এইবোৰ কথা ভাল বিপদে পালে আৰু, কি খাই নে পিন্ধে তাক
একো গম নাপায়, মই কোৱা নাই জানো কিবা খোৱা বস্তু বুলি। আপুনি দোকানখনলৈ গ'লেই হ'ল, আৰু এইখিনিতে আছে তিনিআলিটোৰ পৰা বাওঁফালে গৈ পেলাই বেংকটোৰ ওচৰতে হ'বলা। মই দেখাই নাই আজিলৈকে অ তিনিআলিতে থাকে, আকৌ দেখাই নাই কিয়া কথা বোলে মন নাইকিয়া বুলি কওক। মোৰ মন নাই, সঁচা কথা ক'বলৈ গ'লে সেইবোৰ বাহিৰা খানা খুৱাবলৈ মোৰ অকণো মন নাইকিয়া। মই সেইবোৰ নিজেও নাখাওঁ, তোমাক খুৱাবলৈ মন নাইকিয়া, এইবোৰ দিগদাৰ হয় এইবোৰ পিছত। এদিন খালে একো নহয়, পলাক সিহঁতে সদায় খাই থাকে, মোক এদিন খুৱাব নাই। সেইবোৰ বস্তু খায়ে নাপাওঁ, একো চিনিয়ে নাপাওঁ, জমা আগত ক'বলৈও হেৰৌ। মই সেইবোৰ চিনি নাপাওঁ, খাবলৈ মন গ'লে কেতিয়াবা খাবাগে, মই ক'ব নোৱাৰোঁ। আপুনি লৈ নগ'লে মই খাবগে পাওঁ নেকি? বিবাহ বাৰ্ষিকতো যাম বুলি ক'লো, নিনিলে লৈ যাব এবাৰ একদম ঠিকছে, ভেলেণ্টাইন ডেটো নিনিলে। অঁ মই চিনি নাপাওঁ, মই খাবলৈও নাই যাবলৈও নাই। তুমি খাবা, মই বাহিৰতে নমাই দিম কোনখন দোকান, তুমি খাবা। আপুনি নাখালে মই হোটেলখনত সেইখনৰ দোকান নে কি সেইখনত সোমাই পেলাই খাব পাওঁ নেকি? খকুৱা বুলি ক'বলৈ এটাই নাখায় এটাই খাবলৈ, এইখনৰ পৰা গৈ সেইখনত মাংসলৈকে আনিব, কি হ'ব নেকি বাৰু মাংস? সেই কিবা লেগ পিচ, লেগ পিচ, সেই লেগ পিচ কেইটামান কিবা সানি বনাই থৈ দেখোঁ, সেয়াই চাগে ধুনীয়া হেনো খাবলৈ। পলাক্ষীয়ে কৈছে নহয় ঘৰতে খাবা, মই আজি নহ'লে ব্ৰইলাৰ নানো, সেইবোৰ হোটেলত ব্ৰইলাৰবোৰহে দিয়ে এইবোৰ তাত KFC চেফচি। তুমি ইউটিউবত চাবা কেনেকৈ বনায়, চাই পেলাই ঘৰতে বনাবা। মই চিকেন আনি দিম, মানে মই হেৰি আনি দিম, মুৰ্গী মাংস আনি দিম, এইবোৰ ব্ৰইলাৰবোৰ খাব নালাগে। খোৱাবলৈকে মন নাইকিয়া, এইটো মই বনাই নাখাওঁ, নালাগে যোৱা, একো নাখাওঁ মই, তুমি আনি দিয়া একো বস্তুৱে নাখাওঁ মই। আজি কি ভুলক কামত খালো, আজিৰ পৰা যদি মই মাংস খাওঁ নহয় মোৰ কাণ কাটি দিবা, যেতিয়ালৈকে মোক KFC আনি দিয়ে তেতিয়ালৈকে মই মাংস নাখাওঁ, আনিলেও মই নাখাওঁ। এইবোৰ দক এই কথা মই নিজে চিনি নাপাওঁ, মই ক'লে লৈ যাম এতিয়া মই কোনো ক'ব কি। হ'ব দিয়া, মন মাৰি থাকিব নালাগে, আজি ভাইটি আহিব নহয়, ভাইটিকে পঠিয়াই পেলাই KFC অনাব লাগিব, মই চিনি নাপাওঁ। ভাইটিয়ে ভাবিব নবৌ আকৌ সেইবোৰ খাবলৈ মন যায় নে এনেকৈ ভাবিব, বা হেৰি কৰিব আকৌ আপুনি গৈ পেলাই দোকানখনত ক'লেই হ'লচোন KFC এটা দিয়কচোন বুলি, পেকিং কৰি দিব নহয়, এটা নহয় মানে দুটা দিব চাগে, দিয়ক বুলি ক'ব, পেকিং কৰি দিব নহয় কিবা। ৰ'বা শুন বাৰু, ভাইটিও আহিলক, ঠিক আছে হ'ব যোৱা, মই যাওঁ দিয়া। অঁ অ' ভাইটি, এই নবৌৱে বৰ KFC খাওঁ KFC খাওঁ কৈ আছে, আনি দিবিচোন KFC ক'ত আছে এইবোৰ মই চিনিও নাপাওঁ জানিও নাপাওঁ, আনি দিবিচোন মই পইচা দিম তোক। অঁ ঠিক আছে দিবি পইচা, আজি দিবা পইচা, আজি আনি দিব ভাইটি, আজি আনি দিবা দেই, মোৰ ইমান খাবলৈ মন গৈ আছে, দাদাই একেবাৰে চিনিয়ে নাপায়। মানে KFC খোৱা বস্তুটো নাম নহয়, হেই তাত গ'লে ফ্ৰাইড ৰাইচ, চিকেন লেগ পিচ, মানে এইবোৰ আৰু যি টি খাবলৈ পাবি, বিৰিয়ানী এনেকুৱাবোৰ পায় আৰু, ভাল ভাল বহুত ভাল খানাটো, কিবা দি দিয়ে এইবোৰ ওপৰত। তাই মোক কৈ আছে KFC আনি দিবা, KFC আনি দিবা, মই বোলো কি KFC মই চিনিয়ে নাপাওঁ, তাই মোক কৈছে দেই দোকানীক গৈ সুধিলেগৈ হ'ব KFC দিয়া বুলি। মই যদি বাৰু এতিয়া দোকানীক গৈ KFC দিয়া বুলি ক'লো হেঁতেন, অলপ লাজ পালোহেঁতেনে বাৰু মই। নবৌৱে মানে KFC খাওঁ KFC খাওঁ আৰুনো কি, নবৌৱে কৈছে মোৰ হেৰি KFC খাবলৈ মন গৈছে, তুমি দোকানখনত গৈ ক'লেগৈ হ'ব KFC এটা দিয়া বুলি। মই বাৰু অলপ লাজ পালোহেঁতেনে, মই নগ'লো বুলিহে দোকানখনলৈ। এৰা দেই, মই ভাবিছো কি KFC এডাল ওলালে আকৌ, নবৌৱে KFC খাওঁ খাওঁ কৰি আছিলে মানে। তুমি লাজ পালাহেঁতেন পালাহেঁতেন, মোকো মানুহৰ আগত লাজ দিলাহেঁতেন দেই, মই যদি তোমাৰ কথা শুনি মানে তাত গৈ পেলাই ক'লোগেহেঁতেন KFC এটা দিয়ক বুলি, কেনেকুৱা কথা হ'লহেঁতেন বাৰু। KFC ফুল মিনিং মানে কেনটাকি ফ্ৰাইড চিকেন। তুমি লাজ পোৱাতকৈ মোক যে ডাঙৰ লাজ এটা দিলাহেঁতেন দেই। নকওঁ বাৰু, নকওঁ, চিন্তা কৰিব নালাগে দেই।